হাজুর গর্জনবিলত দুর্বৃত্ত ঢালিলে বিহ, উপঙি উঠিল কুইন্টলে কুইন্টলে মৃত মাছ। কোনো দুষ্কৃতিকারীয়ে বিলৰ মাছভাগত বিহ ঢলাৰ ফলত গর্জন বিলখনৰ মাজেৰে বৈ যোৱা নৈখনত উপঙি উঠিছে কিবা কুইন্টল মৃত মাছ। উল্লেখযোগ্য যে চৰকাৰৰ পৰা বৃহৎ ধনৰ বিনিময়ত বিলখন লিজত লৈছিল মহলদাৰে। মহলদাৰৰ লগত ব্যক্তিগত শত্ৰুতা থকাৰ বাবেই কোনো লোকে এনেদৰে বিহ ঢালি দিয়াৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। বৰ বেয়া কাম কৰিছে, কাৰণ গৰ্জন বিলখন তেওঁ বহুত টকাত ঢাকি আনিছে, কিন্তু এই দুৰ্বৃত্তই বিষ ঢালিছে বিলত। সেই বিষৰ সেইটোও পাইছোঁ, বটলটোও পাইছোঁ। এইটো বেয়া কথা। আমাৰ ৰাইজে এতিয়া মাছ দেখি তাৰমানে কিছুমান মানুহ, দুই এটা মানুহ মাথা বেহুজে পৰি গৈছে। ইয়াতে বহুত মাছ মৰিছে, এই মৰা মাছ বহুত আছে। এইবিলাক এটা পচি তলখন না একদম বগা পৰি আছে। এনেই এই দুৰ্বৃত্তজনক ধৰাৰ কাৰণে আমাৰ মহলদাৰ ডাঙৰীয়াই তেওঁ অফিচত জনাব